জামুগুৰিহাটৰ দ্বাদশ অসম আৰক্ষী বাহিনীত কৰ্মৰত জোৱানৰ আত্মহনন। বাহিনীৰ চৰকাৰী বাসগৃহতেই আত্মহনন মনোজ কোঁৱৰ নামৰ জোৱানগৰাকী। 29 বছৰীয়া এই জোৱানগৰাকীৰ ঘৰ ধেমাজি জিলাৰ তিনিআলিত। জোৱানজনৰ আত্মহননৰ কাৰণ এতিয়াও জানিব পৰা হোৱা নাই। এই ঘটনাক লৈ তীব্ৰ চাঞ্চল্য অব্যাহত আছে অঞ্চলজুৰি। ঘটনাটো এনেধৰণৰ আছিলে, আমাৰ 12 APBNৰ কৰ্মৰত মনোজ কোঁৱৰ নামৰ ল'ৰাজনে নিজৰ বেটেলিয়ান কোৱাৰ্টাৰ নম্বৰ 116তে চিপলাই থকা বুলি আমাৰ সেই বেটেলিয়ানৰে ABI কিউ মাই যিজন আছে তেখেতে আমাক খবৰ দিয়ে। খবৰ দিয়াৰ অনুসৰি মই আৰু আমাৰ CO মন্টু চক্ৰৱৰ্তী ছাৰ আমি গৈ পেলাই তাত উপস্থিত হওঁ, আৰু লগতে তেওঁলোকৰ বেটেলিয়ানৰ DSPও আছিলে। আৰু তেওঁলোকৰ সহযোগত তেওঁ আচলতে কি হৈছিলে, ঘৰৰ নিজৰ দৰ্জাখনৰ যিটো কোৱাৰ্টাৰ দৰ্জাখন মহিলাগৰাকীৰ নিজৰ ৱাইফক ৰাতি বোলে ঘৰৰ পৰা উলিয়াই পঠিয়ালে, পঠিয়াই পেলাই দৰ্জাখন বন্ধ কৰি পেলাই ভিতৰত চিপ লৈছিলে। তাৰপিছতে আমি তেওঁলোকৰ মানে CO ছাৰ আৰু DSP ছাৰৰ প্ৰেজেণ্টত আমি দৰ্জাখন খুলি ভাঙি পেলাই সোমাই পেলাই ভিতৰত তেওঁক চিপ লৈ থকা অৱস্থাত দেখা পাওঁ। তেওঁ নিজৰ বিচনাৰ ওপৰৰ ফেনখনত চিপ লৈ পেলাই ওলমি আছিলে। সেই সংক্ৰান্তত আমি গোটেই তাতে ইনকুৱেষ্ট গোটেইখিনি আমাৰ CO ছাৰে কৰে, আৰু তাৰপাছত ৰাতি সন্ধিয়া বেছি হৈ যোৱাৰ বাবে মানে আপোনাৰ ডেড বডিটো আজি পষ্টমৰ্টেমৰ কাৰণে পঠিয়াব পৰা নগ'ল। আজি ডেড বডিটো থানাৰ হেফাজতে ৰখা হৈছে, কালিলৈ পষ্টমৰ্টেমৰ কাৰণে প্ৰেৰণ কৰা হ'ব। বাকী তদন্ত কাৰ্য আমাৰ চলি আছে। জামুগুৰি হাতৰ পৰা জুন বৰা ৰিপৰ্ট, DB News।